নববর্ষৰ সমান্তৰালভাৱে বৌদ্ধ ধৰ্মাৱলম্বী টাই জনগোষ্ঠীৰ লোকসকলে পালন কৰে পয়চাংকেন বা পানী বিহু আৰু আজি নামচাইৰ যি গোল্ডেন টেম্পল আছে গোল্ডেন পগোডা আছে তাত বৌদ্ধ ধৰ্মাৱলম্বী লোকসকলৰ লগতে অসমৰ পৰা অহা বিভিন্ন প্ৰান্তৰ ৰাইজেও আহি ইয়াত ভিৰ কৰিছেহি আৰু তেওঁলোকে অতি উলহ মালহেৰে এই উৎসৱ উদযাপন কৰিছে আচলতে নববৰ্ষক আদৰাৰ এক উৎসৱ পয়চাংকেন আৰু এই পয়চাংকেনত জনবিশ্বাস অনুসৰি ইজনে সিজনৰ গাত পবিত্ৰ পানী ছটিয়াই শুদ্ধি কৰা হয় যাতে অপায় অমংগল বেমাৰ আজাৰ ইত্যাদি তেওঁলোকে গাত নহয় বা বৌদ্ধবিহাৰৰ যিবোৰ মূৰ্তি বা পুথি আছে সেইসমূহো পৰিষ্কাৰ কৰা হয় বুলি কোৱা হয় আৰু মোৰ কাষতেই সুন্দৰ তেওঁলোকৰ সাজ সজ্জাত যি বৌদ্ধ ধৰ্মাৱলম্বীৰ যুৱতীসকল আছে তেওঁলোকৰ পৰা আজি জানিব বিচাৰিম কেনেকুৱা লাগিছে তোমালোকৰ আমাক বহুত ভাল লাগিছে আমাৰ নিজৰ কি কয় পয় হৈছে চাংকেনটো বহুত ভাল লাগিছে আৰু আমাৰ মানে বহাগ মাহতে হৈছে যে সেইকাৰণে তুমি কৰ হয় মই ইয়াত নামচাইৰ হয় চংখামৰপি হয় আৰু আৰু যুৱতী আছে তোমাৰ কেনেকুৱা লাগিছে আজি ভাল লাগিছে আৰু তোমাৰ মোক বি বহুত ভাল লাগিছে আমাৰ এতিয়া যেহেতু আমাৰ অসমীয়াৰ বহাগ বিহু আৰু লগতে তোমালোকৰ পয়চাংকেনো হয় দুইটা সমানে নতুন বছৰ নিউ ইয়াৰ চেলিব্ৰেশ্যন কেনেকুৱা কি ক'বা কোনে ক'বা বহুত ভালেই লাগিছে মানে ভাল লাগিছে নহয় জানো মানে ইয়াত বিভিন্ন ঠাইৰ পৰা লোকসকল আহিছে ভালে আছে চবে মানে নতুন বছৰ আহিছে ভালকে ষ্টাৰ্ট কৰিব লাগে নতুন বছৰটো ইমানেই কম হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ যি সামগ্ৰিক পৰিৱেশ আছে সেয়া দেখুৱাই ল'বৰ কাৰণে চেষ্টা কৰিম চাৰিওফালে যদি আপোনালোকে মন কৰে তেওঁলোকে নিজৰ সাজ সজ্জা পৰিধান কৰি যি পৰম্পৰাগত সাজ সজ্জা আছে সেয়া পৰিধান কৰি তেওঁলোকে অতি উলহ মালহেৰে এনেদৰে পানী বিহুত বা চাংকেন উদযাপন কৰা পৰিলক্ষিত হৈছে আৰু আমাৰ মাজত উপস্থিত আছে অসম অৰুণাচলৰ যি উপ মুখ্যমন্ত্ৰী চাওনামিন ডাঙৰীয়া তেখেতকো আজি এই পানী বিহুত দেখা পোৱা গৈছে কি ক'ব ছাৰ প্ৰথমতে আপোনাক বহাগ বিহু আৰু চাংকেনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ মই বহাগ বিহু আৰু চাংকেনৰ শুভেচ্ছা গোটেই নৰ্থ ইষ্টবাসীকে শুভেচ্ছা জনাইছোঁ মই আৰু আজি যিসকল ইয়াত আহিছে মহাচাংকেন মানিবলৈ সকলোকে মই আমন্ত্ৰণ জনাইছিলোঁ সকলোকে শুভেচ্ছা জনাইছোঁ আমি খুব ধুমধামেৰে এই মহাচাংকেন আয়োজন কৰি আছোঁ এতিয়া ৰাতিপুৱা পূজা পাঠ হৈ গ'ল আমাৰ যিমান বৌদ্ধ আইডল আছে বৌদ্ধ আইডলবিলাকক আমি পানী ছটিয়াই পেলাই গা ধুৱাই পেলাই গুৰুজনাৰ সেৱা লৈ পেলাই আমি এই আৰম্ভ কৰিবলৈ গৈ আছোঁ এতিয়া আমাৰ কালচাৰেল প্ৰগ্ৰাম আৰম্ভ হ'ব আপুনি দেখিছে চৌ দিশে গোটেই চাংকেন ফেষ্টিভেলৰ যিটো দৃশ্য আপুনি দেখিবলৈ পাই আছে এয়ে আমাৰ চাংকেন ফেষ্টিভেল এইদৰে আমি পুৰণা বছৰটোক আমি বিদায় দিওঁ আৰু নতুন বছৰটোক আদৰি লওঁ আমাৰ বহুতো আশা ৰাইজৰ আশা যে আহিবলগীয়া সময়টোত আমাৰ খেতি বাতি ভাল হয় আৰু আমাৰ সকলোৰে সুস্বাস্থ্য হয় আহিবলগীয়া দিনটো শান্তি হয় সুখময় সকলোৰে বাবে অকল মনুষ্য জগতৰ বাবে নহয় পশু পক্ষী জীৱ জন্তু সকলোৰ বাবে আমি সকলোৰ বাবে পূজা কৰোঁ আজিৰ দিনত হয় আৰু ছাৰ দেখা পোৱা গৈছে যে ইয়াত আপোনাৰ হাততো বাল্টি আছে ইজনে সিজনৰ ঘাত পবিত্ৰ পানী ছটিয়াই এই ইয়াৰ আঁৰৰ ৰহস্যটো কি মানে জনবিশ্বাসটো কি আছে তাৰমানে আমি আমাৰ ইয়াতে কি আছে আমাৰ এইটো দিনত এজ পাৰ বুদ্ধিষ্ট কেলেণ্ডাৰ আমাৰ ভগৱান বুদ্ধই যিটো তেওঁ এতিয়া বৰ্ষাবাস কৰিবলৈ আৰম্ভ গৈ আছে এতিয়া দুমাহৰ পিছতে আমাৰ বৰ্ষাবাস আৰম্ভ হৈ যাব তো এইটো দিনতে আমি ভগৱান বুদ্ধক তেখেতক গা ধুৱাই পেলাই তেখেতক গা ধুৱাই পেলাই আমি নতুন বছৰটো আমি আলোকন কৰোঁ হয় ছাৰ আৰু অসমৰ কোনোবা আপোনাৰ বন্ধু মানে মন্ত্ৰী বিধায়কক আমন্ত্ৰণ জনাইছে নেকি এই অনুষ্ঠানত তেনেকুৱাকেতো আৰু মই আমন্ত্ৰণ জনোৱা নাই কাকো মানে যিকোনো যাৰ কাৰোবাৰ মন গ'লে নিশ্চয়কৈ আদৰণি জনাব নহয় জানো তেনেকুৱাটো মই তেনেকুৱাটো ভবা নাই আমি তেনেকুৱাকৈ বিশেষকৈ তেনেকুৱাকৈ কাকো মানে আপোনাৰ ধৰক বন্ধু সুলভভাৱে ভি আই পিবিলাকে আমি তেনেকুৱাকৈ আগমন নজনাওঁ আমি চবকে সামূহিকভাৱে আগমন জনাওঁ আৰু সকলোৱে আহি পেলাই একেলগে কৰোঁ ইয়াতে
ইয়াতে কোনো ভিআইপি কালচার নাই আজি আজি আপোনাৰ এগৰাকী উপমুখ্যমন্ত্রী তেওঁ আজি জনসাধাৰণৰ লগত ফুটি উল্লাস কৰা পৰিলক্ষিত হৈছে তেওঁ উল্লেখ কৰিছে যে সকলোৰে বাবে সকলোৱে আহি ইয়াত অংশগ্ৰহণ কৰিব পাৰে আৰু যি এই চাংকেন স্থলী গোল্ডেন পেগোডা আজি যথেষ্ট সংখ্যক যি বিভিন্ন প্ৰান্তৰ পৰা অসম অৰুণাচল আদি ৰাজ্যৰ লোকসকলে আহি ভিৰ কৰিছেহি আৰু এই মোৰ পাছফালেই আছে গোল্ডেন পেগোডা আৰু লোকে লোকাৰণ্য হৈ পৰিছে এই পৰিৱেশ আৰু এনেদৰেই আজি অৰুণাচলৰ এই গোল্ডেন পেগোডাৰ বাকৰিত অতি উলহ মালহেৰে তেওঁলোকৰ নৱবৰ্ষ পবিত্ৰ চাংকেন উদযাপন কৰা পৰিলক্ষিত হৈছে। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।